Hey friends, welcome back to my another video. Hakolu atalege hakolu ye bhale ase aru moyu bhale asu but iman thanda mane ki kou ar thanda thakibo para nai enekua mon jay je eko kam nokoru khali kui thakim mane blanket le puri sob puri kui thakim ara ku korbo ichchai na jay kintu ki koru upay nai kam to koribo lagibo aru hekane moy ইমান ঠাণ্ডা এলাহতে মই ভিডিঅ' বনোৱা নাছিলোঁ ভালেকেইদিন হ'ল তো যিয়ে নহওক আজি যিহেতু ভাবিছোঁ এটা কাম কৰিম আৰু কামটো আপোনালোকে গম পাইছে মই থাম্বনেইলত দিছোঁৱে যে মই আজি এটা বনাম হোম ডেকৰেশ্যনৰ এটা বস্তু হোম মেড ক্ৰাফটিং যিহেতু মই ক্ৰাফটিং কৰি বহুতে ভাল পাওঁ ফ্ৰেণ্ডছ যোনে মোৰ ভিডিঅ' চাই সিহঁতে গম পায় মই এবাৰ মোৰ ঘৰত যেতিয়া গৈছিলোঁ তেতিয়া আপোনালোকক কেইটামান ক্ৰাফটিঙৰ বস্তু মই দেখুৱাইছিলোঁ মই নিজ হাতেৰে বনোৱা তো মই আপোনালোকে মোৰ হবি বুলিও ক'ব পাৰে মই ক্ৰাফটিং কৰি খুবেই ভাল পাওঁ আগতে মই বহুত কৰিছিলোঁ বাট বিয়াৰ পিছত সেনেকৈ সময় নহয়ে আৰু বিয়াৰ পিছত মই হয়তো দুই এটা বনাইছিলোঁ বাট মানেকৈ নাই কমিয়ে গ'ল বনোৱাও নহয় সময় নহয় আৰু বাবু হোৱাৰ পিছতো একেবাৰে সময় নাপাওঁ বাট যিয়ে নহওক আজি ভাবিলোঁ আৰু একচুৱেলি মই কেইদিনমানৰ পৰা ভাবি আছিলোঁ যে বনাম বিৰাতে মন গৈ আছে বনাবৰ কাৰণে কিবা এটা যে বনাওঁ মানে ডেকৰেশ্যন কৰা ৱাল ডেকৰেশ্যন বুলি আজি কিবা এটা বনাম আৰু আপোনালোকৰ লগতো মই শ্বেয়াৰ কৰিম দেখুৱাম আপোনালোকে প্লিজ কমেণ্ট কৰি জনাব কেনেকুৱা হয় নাজানো কাৰণ মই এক ডেৰ বছৰমান পিছতহে বনাব ওলাইছোঁ মাজতে গেপ হৈ গৈছিল একদম তো যিয়ে নহওক ফ্ৰেণ্ডছ বেছি দেৰি নকৰোঁ আপোনালোকক ক'ব ব'ৰ নকৰোঁ তো বলক বেছি দেৰি নকৰাকৈ আমি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ
আপোনালোকক কেনেকুৱা লাগিল প্লিজ কমেণ্ট কৰি জনাব। বহুদিন মূৰত মই এটা ভাল লগা কাম কৰিলোঁ। যদি আৰু যদি চাওঁ ফিউচাৰতে যদি মই তেনেকুৱা কিবা বস্তু বনাম নিশ্চয় আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিম। তো যিয়ে নহওক ফ্ৰেণ্ডছ, আজিৰ ভিডিঅ'টো কেনেকুৱা লাগিল আপোনালোকে কমেণ্ট কৰি জনাব। আৰু যোনে যোনে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ প্লিজ ফ্ৰেণ্ডছ ছাবস্ক্ৰাইব কৰি দিব, লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰিব, বেল আইকনত ক্লিক কৰি দিব। তো নেক্সট ভিডিঅ' ফ্ৰেণ্ডছ অতি সোনকালে আহিম, তেতিয়াৰ কাৰণে বাই বাই।